ভিতৰত কাছে বালি আনৰা কি ভাবতে না মেনু বিলা দুৰ্গা পূজা কি বগৰ দুবাৰ ওলাতে পানী গাইছি কিন্তু না কাছেবৰ ৰিলৰ বাবে খুববাৰে নিখা দুধনৈ ডুবাপাৰাত উত্তপ্ত পৰিছে কাছেবৰ কাণ্ডত খুবৰ জুই জ্বলিল বৃহত্তৰ ডুবাপাৰা অঞ্চলত পূজা মণ্ডপত সুখৰিৰে উপস্থিত থাকি দেৱী দুৰ্গাৰ লগতে হিন্দু যুৱতীক উদ্দেশ্যি অশ্লীল ৰীল ভাইৰেল কৰিছিল কাছে বালিয়ে ল'ৰাজনে সামাজিক মাধ্যমত মা দুৰ্গা আৰু হিন্দু যুৱতীসকলক লৈ বেয়া পোষ্ট এটা ছ'চিয়েল মিডিয়াত ছাবমিট কৰিছিল আনৰা কি ভাবতে জানা মেনুবিলাক দুৰ্গা পূজা কিবা কৰাৰ দুবাৰ ওলাতে পানী গাইছে কিন্তু না দশমীৰ দিনা কাছেমে আপলোড কৰা ৰীল চকুত পৰা মাত্ৰকে ৰণচণ্ডী মূৰ্তি ধৰিলে ডুবাপাৰা ৰাইজে কাছেমক কৰায়ত্ত কৰাৰ দাবীত উত্তেজিত লোকে ঘেৰাও কৰিব লগা হ'ল মৰ্ণই থানাত মা দুৰ্গাৰ আগত তেখেতে গৈ কিনে এনেকুৱা অশ্লীল মানে তেখেতে ভিডিঅ' বনাইছে আমাৰ মাতৃ ভণ্টি তাতে গোটেইখিনি আছে আমাৰ তো সিহঁতৰ লৈ কিনে এনেকুৱা এটা ভিডিঅ' বনাইছে যিটো মানে ভাষ্য মানে প্ৰকাশ কৰিব নোৱাৰি সেনেকুৱা আমাক বহুত আঘাত লাগিছে অন্তৰত ৰীলত কাছে মালিয়ে কৰা অশ্লীল মন্তব্যৰ বিৰোধিতা কৰিবলৈ ৰাজপথলৈ ওলাই আহিল সকলো গোৱালপাৰাৰ আৰক্ষী বিষয়াই গ্ৰেপ্তাৰ কৰি শাস্তি বিহাৰ আশ্বাস দিলেও এটা তেল ডিপুৰ পৰা ৰাইজে ধৰি গতাই দিব লগা হ'ল কাছে মালিক ডুবাপাৰা আৰু ভাটিপাৰাৰ ল'ৰাখিনিয়ে বিচাৰি বিচাৰি এই ওচৰৰে তেল ডিপু এটাত তেল ভৰাই থকা অৱস্থাত তাক ধৰিল ধৰি আনি মৰ্ণৈ থানাত খবৰ দিল মৰ্ণৈ থানাৰ পুলিচ গৈ এনে তেওঁক গ্ৰেপ্তাৰ কৰি ভৱিষ্যতে আৰু কোনো অন্য সম্প্ৰদায়ৰ যুৱকে যাতে আমাৰ দুৰ্গা মা আৰু হিন্দু যুৱতীসকলক লৈ এনেধৰণৰ ওপৰত সাব্যস্ত নকৰে তাৰ কাৰণে আমি সকীয়াই দিছোঁ আনৰা কি ভাবতেছে না মেনুবিলাক দুৰ্গা পূজা কিবা কৰাৰ দুবাৰ ওলাতে পানী গাইছে কিন্তু না স্থানীয় লোকে আবদ্ধ কৰি গতাই দিয়া কাছে মালিক গ্ৰেপ্তাৰ কৰি জেললৈ পঠোৱাৰ পাছতে শান্ত হ'ল দুধনৈৰ ডুবাপাৰাৰ পৰিস্থিতি দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ ৰীল বনাই ৰঙা ঘৰত কাছে বালি আনৰা কি ভাবতে না মেনুবিলাক দুৰ্গা পূজা কিবা কৰাৰ দুবাৰ ওলাতে পানী গাইছে কিন্তু না কাছেবৰ ৰীলৰ বাবে সোমবাৰে নিশা দুধনৈ ডুবাপাৰাত উত্তপ্ত পৰিছে কাছেমৰ কাণ্ডত খুবৰ জুই জ্বলিল বৃহত্তৰ ডুবাপাৰা অঞ্চলত পূজা মণ্ডপত সুখৰিৰে উপস্থিত থাকি দেৱী দুৰ্গাৰ লগতে হিন্দু যুৱতীক উদ্দেশ্যি অশ্লীল ৰীল ভাইৰেল কৰিছিল কাছে মালিয়ে ল'ৰাজনে সামাজিক মাধ্যমত মা দুৰ্গা আৰু হিন্দু যুৱতীসকলক লৈ বেয়া পোষ্ট এটা ছ'চিয়েল মিডিয়াত ছাবমিট কৰিছিল আনৰা কি ভাবতেছে না মেনুবিলাক দুৰ্গা পূজা কিবা কৰাৰ দুবাৰ ওলাতে পানী গাইছে কিন্তু না দশমীৰ দিনা কাছেমে আপলোড কৰা ৰীল চকুত পৰা মাত্ৰকে ৰণচণ্ডী মূৰ্তি ধৰিলে ডুবাপাৰা ৰাইজে কাছেমক কৰায়ত্ত কৰাৰ দাবীত উত্তেজিত লোকে ঘেৰাও কৰিব লগা হ'ল মৰ্ণৈ থানাত মা দুৰ্গাৰ আগত তেখেতে গৈ কিনে এনেকুৱা অশ্লীল মানে তেখেতে ভিডিঅ' বনাইছে আমাৰ মাতৃ ভণ্টি তাতে গোটেইখিনি আছে আমাৰ তো সিহঁতৰ লৈ কিনে এনেকুৱা এটা ভিডিঅ' বনাইছে যিটো মানে ভাষ্য মানে প্ৰকাশ কৰিব নোৱাৰি সেনেকুৱা আমাক বহুত আঘাত লাগিছে অন্তৰত ৰীলত কাছে মালিয়ে কৰা অশ্লীল মন্তব্যৰ বিৰোধিতা কৰিবলৈ ৰাজপথলৈ ওলাই আহিল সকলো গোৱালপাৰাৰ আৰক্ষী বিষয়াই গ্ৰেপ্তাৰ কৰি শাস্তি বিহাৰ আশ্বাস দিলেও এটা তেল ডিপুৰ পৰা ৰাইজে ধৰি গতাই দিব লগা হ'ল কাছে মালিক ডুবাপাৰা আৰু ভাটিপাৰাৰ ল'ৰাখিনিয়ে বিচাৰি বিচাৰি এই ওচৰৰে তেল ডিপু এটাত তেল ভৰাই থকা অৱস্থাত তাক ধৰিল ধৰি আনি মৰ্ণৈ থানাত খবৰ দিল মৰ্ণৈ থানাৰ পুলিচ গৈ এনে তেওঁক গ্ৰেপ্তাৰ কৰি ভৱিষ্যতে আৰু কোনো অন্য সম্প্ৰদায়ৰ যুৱকে যাতে আমাৰ দুৰ্গা মা আৰু হিন্দু যুৱতীসকলক লৈ এনেধৰণৰ ওপৰত ছাবমিট নকৰে তাৰ কাৰণে আমি সকীয়াই দিছোঁ আনৰা কি ভাবতেছে না মেনুবিলাক দুৰ্গা পূজা কিবা কৰাৰ দুবাৰ ওলাতে পানী গাইছে কিন্তু না
স্থানীয় লোকে আবদ্ধ করে গতাই দিয়া কাছে মালিক গ্রেপ্তার করে জেলালে পঠোয়ার পাশতে শান্ত হল দুধনৈর ডুবাপাড়ার পরিস্থিতি। দুধনৈর পৰা অরূপ নাথর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।